হেল্ল' বন্ধু বান্ধৱীসকল, কেনে আছে? নিশ্চয় ভালে আছে। আজি বহু দিনৰ মূৰত মই ৰেচিপি লৈ আহিছোঁ আৰু বহু দিনৰ মূৰত হোৱাৰ কাৰণে এটা নহয়, দুটা নহয়, তিনিটাকৈ ৰেচিপি লৈ আহিছোঁ। তেন্তে ব'লক আজি কি ৰেচিপি আহিছোঁ চাওঁগৈ। এতিয়া আমি যাম প্ৰথম ৰেচিপিলৈ। তাৰ কাৰণে মই লৈছোঁ এনেকুৱা এটা পাত্ৰ। এইটো টাৰ্কা পেন আজিকালি সকলোৰে ঘৰত থাকে, আৰু নহ'লে এনেকুৱা গোল বাতি ল'ব পাৰে, আৰু নাইবা আমাৰ যে ঘৰত দাইল দিয়া চামুচখন থাকে নহয়, সেইখন ল'ব পাৰে। মই কিন্তু এই পেনখনেই ইউজ কৰিম। ইয়াত মই এতিয়া দিলোঁ পানী, নৰ্মেল টেম্পাৰেচাৰ পানী, ফিল্টাৰৰ পানী দিছোঁ। পানী মই ঠিক আধা লৈছোঁ পাত্ৰটোৰ। ইয়াত দি দিম এতিয়া নিমখ, আৰু এইখিনি এতিয়া মই গেছত গৰম হ'বলৈ দিম। খুব সহজ ৰেচিপি, খুব স্বাস্থ্যসন্মত ৰেচিপি। এবাৰ আপোনালোকে বনাই চাওক। পানীখিনি কেনেকৈ উতলিছে। এয়া লৈছোঁ বাহুবলী কণী। মই প্ৰথম দেখিছোঁ বাহুবলী কণী, মোৰ দেখিলে ভাল লাগে। একদম পূৰা বডি থকা এটা ফুটো থাকে যে। এতিয়া মই কণীটো ভাঙি পানীখিনিত দি দিলোঁ, গৰম পানীখিনিত, উতলা পানীখিনিত। মই ইয়াত ভিডিঅ' একেবাৰে স্কিপ কৰা নাই, ভালকৈ মন কৰিব। দেখিছেনে বাৰু কি ধুনীয়াকৈ কণীখিনি পানীত খেলি আছে। পানী এইটো পৰিমাণতে দিব লাগিব, কম পানী নিদিব। কম পানী দিলে তলত লাগি যোৱা ভয় থাকিব। আৰু যদি বেছি পানী দিয়ে তেতিয়াহ'লে কণীটো দিয়াৰ লগে লগে পানীখিনি উপচি আহি পেলাই গেছটো অফ হৈ যাব। সেইকাৰণে ইমানখিনি পানী দিব যাতে কণীটোৱে পানীখিনিৰ লগত এইদৰে খেলি খেলি উতলিব পাৰে। মই এজনৰ কাৰণে বনাইছোঁ কাৰণে এটা কণী দিছোঁ। আপোনালোকে যে সৰহ মানুহৰ কাৰণে বনায় তেতিয়াহ'লে ডাঙৰ চচপেনত লৈ বনাব পাৰিব। পদ্ধতি একেটাই, পানীৰ পৰিমাণটো সিমানেই যাতে পানীখিনি এইদৰে কণীটো ধুনীয়াকৈ আগুৰি ধৰে, কণীটো ইয়াত মানে খেলিব পাৰে মানে ইয়াত দেখিছেনে বাৰু ছাইডত কি ধৰে আছে। মই এইটোকে বুজাই আছোঁ দেই। খাবলৈ খুব সোৱাদ দেই, বিশ্বাস কৰক। বনাই চাব আৰু মোক জনাব আপোনালোকে বনাইছেনে নাই। এয়া হৈছে কণীৰ পোচ নম্বৰ 1। আজি কেইবাটাও আমি ভেৰাইটি শিকিম। মই এতিয়া গেছটো চিমত দিলোঁ, আৰু এইদৰে মই প্ৰায় 4 মিনিটমান উতলাই আহিছোঁ। এতিয়া ছাইডটো অকণমান এই ফেনবোৰ উঠিছে ন, এৰুৱাই দিম। এতিয়া চাব দেই, মই যে ক'লোঁ খেলিব বুলি, এয়াই মন কৰিছেনে সুন্দৰকৈ। মোৰ হাতখনে আহি গৈছোঁ কেমেৰাত। আৰু এয়া আমাৰ প্ৰথম ৰেচিপিটো হৈ গ'ল। মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ, আৰু এই যে পানীখিনি আছে ন, এইখিনি আমি পেলাই দিব লাগিব। মই এতিয়া পানীখিনি এইদৰে নিগৰাই লৈছোঁ। খাবলৈ বৰ সোৱাদ, আৰু আপোনালোকে ইয়াত জালুক দিব পাৰে। যিকোনো কণীৰ ৰেচিপি যদি জালুক দিয়ে খাবলৈ সোৱাদ হোৱাৰ লগতে হজম হোৱাত সহায় কৰে। এতিয়া মই এটা বেলেগ পাত্ৰত উলিয়াই লওঁ। যিখিনি বাকী পানী আছে এইখিনি এইদৰে চেকি পেলাই দি দিলে হৈ গ'ল। এতিয়া মই এইদৰে পানীখিনি আৰু কণীটো বেলেগ কৰি ল'ম, আৰু যিখিনি আমাৰ এক্সট্ৰা পানী আছে সেইখিনি পেলাই দিম। এইদৰে বেকাকৈ লৈ কণীটো দাঙি আনিলেও পানীখিনি থাকি যাব। সেইকাৰণে গোল পাত্ৰ ল'ব। এয়া দেখিছেনে, ইমানখিনি পানী আমাৰ ইয়াত আছিলে। আৰু এয়া কি সুন্দৰ আমাৰ কণীৰ পোচ তৈয়াৰ। এবাৰ চেষ্টা কৰি চাব দেই, আৰু মোক জনাব নাপাহৰিব। এতিয়া আমি যাওঁ দ্বিতীয় ৰেচিপিটোলৈ। ইয়াত মই এটা কণী লৈছোঁ। মই যিহেতু এজন ব্যক্তিৰ কাৰণেই বনাইছোঁ, গতিকে এটা কণীয়ে লৈছোঁ। তাত দিলোঁ অকণমান নিমখ, আৰু আমি ভালদৰে নিমখ আৰু কণী ফেটি ল'ব লাগিব। ফেটোতে কিন্তু ভাল হ'ব লাগিব দেই। কণী যিমানেই ফেটে সিমানেই ভাল হয় বুলি কয় খাবলৈ। গতিকে ভালদৰে ফেটিলোঁ। আৰু এতিয়া মই একেখন পেনকে লৈছোঁ। এই পেনখনত মই এতিয়া ফেটি লোৱা কণীখিনি বাকি দিলোঁ, আৰু এইখন অকণমান সময় আঁতৰাই থৈ যিটো বাতিত কণী ফেটিছিলোঁ সেইটোতে মই অকণমান পানী দি দিম। এয়া চাওক, মই পানী দি দিলোঁ, আৰু এই পানীখিনি এবাৰ বাতিটোত এইদৰে চাফা কৰি লৈছোঁ, কিয়নো কণী ইয়াত লাগিয়ে আছে। আৰু এই পানীখিনি মই ঢালি দিম কণীখিনিৰ ওপৰত। আৰু এতিয়া কণী আৰু পানীখিনি এইদৰে চামুচ এখনৰ সহায়ত ভালদৰে মিলাই লৈছোঁ। এতিয়া কি কৰিম নিশ্চয় আপোনালোকে ধৰিব পাৰিছে। এই মিশ্ৰণটো মই গেছৰ দিম, আৰু এই মিশ্ৰণটো আমি ঢাকোন দিব লাগিব। মন কৰিব ঢাকোনখন যাতে এইদৰে নিদিয়ে, এনেকৈ দিয়ে যাতে লাগি নধৰে।
অলপ ওপৰটো ওখ হ'ব লাগিব, গতিকে ঢাকনখন মই উল্টাই দিছোঁ যাতে ফুলিবলৈ সুবিধা পায়। একদম ল' ফ্লেমত 4 মিনিটমানৰ কাৰণে আমি বনাম। আৰু 4 মিনিট হোৱা নাই, 3 মিনিটমানতে মই খুলি চাইছোঁ বাৰু, যিহেতু এটা দিম বৰ সোনকালে এয়া চাওক মোৰ হৈয়ে গ'ল, দেখিছেনে বাৰু? খুব কোমল, খুব সোৱাদ আৰু খুব স্বাস্থ্যসন্মত। যদিহে আপোনালোকে মোৰ দৰে তেল বাটাৰ খাব নিবিচাৰে তেন্তে এনেকৈ বনাব পাৰে। আৰু যদি আপোনালোকে তেল বাটাৰ খায় তেতিয়াহ'লে পাত্ৰটো অকণমান বাটাৰ বা তেল সানি ল'ব পাৰে আৰু জালুক ধনিয়া দি পেলাই খাব পাৰে। মই যিহেতু পেচেণ্টৰ কাৰণে বনাইছোঁ সেইকাৰণে মই ইয়াত একো মছলা ব্যৱহাৰ কৰা নাই। শিশু আৰু বয়সস্থ সকলোৰে বাবে উপযোগী এই দ্বিতীয়টো কণীৰ পোচ। এয়া চাওক বৰফি আকৃতিত মই কাটিছোঁ আৰু এইদৰে মই এখন প্লেটত সজাই যাম যাতে খাওঁতা যেনেও ভাল পায়, দেখাত ভাল লাগে, দেখাত ভাল হ'লে খায়ো ভাল লাগে, খাবলৈ বিৰাট সোৱাদ। বনাইছেনে কেতিয়াবা? নিশ্চয় চেষ্টা কৰিব আৰু মোক জনাব দেই কেনে পালে। এতিয়া আমি এই পোচটোত যিকোনো চচ দিও খাব পাৰোঁ বা এনেকৈও খাব পাৰোঁ। স্বাস্থ্যৰ কাৰণে এইটোৱে বিশেষকৈ উপযোগী। এতিয়া আমি আহিছোঁ 3 নম্বৰ ৰেচিপিটোলৈ। একেই মই এটা ডিম লৈছোঁ, ডিম বা কণী, অলপমান নিমখ আৰু অকণমান হালধি। এতিয়া নিমখ হালধিৰ লগত কণীটো মই ভালদৰে ফেটি ল'ম। এয়া ফেটি লৈছোঁ। আপোনালোকে বেছি পৰিমাণত যদি বনায়, কেইবাজনৰ কাৰণে বনায় বেছিকৈ ল'ব। মই এজনৰ কাৰণে বনাইছোঁ কাৰণে এটা দি কণীৰে ইউজ কৰিছোঁ। এয়া চাওক ভালদৰে ফেটি লৈছোঁ। এতিয়া আপোনালোকে ভাবিছে এতিয়া আকৌ ইয়াত পানী মিহলাব। এইবাৰ কিন্তু পানী নিমিহলাওঁ দেই। ইয়াত দেখিছেনে মই সৰিয়হৰ তেল গৰম হ'ব দিছোঁ। এই তেলখিনিতে মই ফেটি লোৱা কণীখিনি ঢালি দিলোঁ। গেছৰ ফ্লেমটো ল' আৰু কি ধুনীয়াকৈ ফুলি দিছে চাওকচোন। ইয়াত আপুনি পিঁয়াজ, জালুক, ধনিয়া বা গৰম মছলা দিব পাৰে। এইটো হৈছে বিখ্যাত ষ্ট্ৰীট ফুড। সাধাৰণতে যদি বম্বে, দিল্লী ফালে যায়, উৰিষ্যাৰ ফালে যায় পায়ে দেখা পাব এইটো বেছি থকা সন্ধ্যা সময়ত। আৰু মই গুৱাহাটীত দেখিছোঁ দেই, আমাৰ ঘৰৰ ওচৰতে এখন গাড়ীত এই বস্তুটো বহুত বেছি থাকে। খাবলৈ বৰ সোৱাদ হয় আৰু এইটোৰ নাম হৈছে বন পোচ। সাধাৰণতে এইটোত বনৰ মাজত বা ব্ৰেডৰ লগত দিয়ে। এইদৰে এবাৰ লুটিয়াই দিলোঁ আৰু খুব বেছি 3-4 মিনিটৰ ভিতৰত এইটো হৈ যায় আৰু তেল বহুত কম খায়। যিমান ঠেক বাচন ল'ব সিমানেই ফুলি উঠিব। আৰু এয়া হৈ গ'ল বন অমলেট বা বন পোচ। কেনে পালে জনাব, বনাই চাব দেই। আৰু প্লিজ আপোনালোকে মোৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় পাই, মোৰ মনটো বৰ বেয়া লাগি আহে। আজিলৈ আহিছোঁ। মই বহুত দিন আচলতে ৰেচিপি দিব পৰা নাছিলোঁ, যিহেতু মোৰ শহুৰদেউতা অসুস্থ হৈছিলে। আৰু এই গোটেইকেইটা ৰেচিপি আচলতে মই মোৰ শহুৰদেউতাক বনাই খুৱাইছোঁ, তেখেতে খাই খুবেই ভাল পাইছে। আৰু মই ভাবিলোঁ কিয়নো মই বনাওঁতে আপোনালোককো ভিডিঅ' কৰি দেখুৱাই দিওঁ। এয়া মই বনৰ লগত এয়া দি চাইছোঁ, বৰ ভাল লগা নাই দেখাত। চাওঁচোন বাৰু। সাধাৰণতে তেওঁলোকে ইয়াতো কাটি পেলাই মাজত ভৰাই দিয়ে, যিহেতু মোৰ বনটো বৰ সৰু আহিলে গতিকে মই কটা নাই। আৰু সদায় বনৰ তল চাইডটোতহে এইদৰে অমলেট দিব, ওপৰত নিদিব। ওপৰত দিলে নহয় সজাবলৈ দিগদাৰ হয়। ইয়াৰ ওপৰত আপুনি গাৰ্নিছ কৰিব পাৰে পিঁয়াজ, বিলাহী, জলকীয়া, কটা জলকীয়া বা স্প্ৰিং অনিয়ন বা আমাৰ পিঁয়াজ পাত। এয়া হৈ গ'ল বন অমলেট বা বন পোচ। আৰু এইটো খুব চলে ষ্ট্ৰীট ফুড হিচাপে বিখ্যাত। আজিলৈ আহিছোঁ। ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ।